আপোনালোকৰ সকলোৰে অৱগত যে আমাৰ ইয়াতে নতুন আৰক্ষী অধীক্ষক আনন্দ মিশ্ৰ মহোদয়ে জইন কৰাৰ পিছত তেখেতে এণ্টি নাৰ্কটিক এটা স্কোৱাড আমাৰ জিলাত গঠন কৰিছিল। আমাৰ 25-জনীয়া এটা ডেডিকেটেড টীম বনোৱা হৈছিল। সেই টীমটোৱে যোৱা 3 দিনত জিলাখনৰ বিভিন্ন জেগাত ভাগ ভাগ হৈ ড্ৰাগছ বিৰোধী অভিযান চলাই আছে। প্ৰত্যেক দিনাই আমি চলাই আছোঁ আৰু প্ৰত্যেক দিনাই আমি বিভিন্ন ষ্ট্ৰাইকত আমি সফল হৈছোঁ। যোৱাকালি আমি জিলাখনৰ বিভিন্ন জেগাত খুব কমেও আমি 12টামান অপাৰেশ্যন চলাইছোঁ। তাৰ ভিতৰত যোৱাকালি আমি 5টা অপাৰেশ্যনত আমি ছাকচেছ হৈছোঁ। এটা চলাইছিলোঁ আমি চামগুৰিত যিটো অপাৰেশ্যন চলাইছিলোঁ তাতো আমি হেৰইন পাইছোঁ এজন মানুহ আৰু এখন বাইক আমি ছিজ কৰিছোঁ, নগদ 28,000 টকা আমি ছিজ কৰিছোঁ। ঠিক তেনেকৈ নগাঁও জিলাতো আমি কালি নগাঁও সদৰ থানাৰ এৰিয়াত আমি 3টা জেগাত আমি ছাকচেছ হৈছোঁ। মৌখুলি বুলি এটা জেগাত 2জন মানুহ 12,000 টকা আৰু হিৰইন আমি পাইছোঁ। আৰু তেনেকৈ শ্বিলঙনিতো আমি 1জন মানুহ আৰু আমি হিৰইন পাইছোঁ। ঠিক তেনেকৈ চতৰুপহী জেগাতো আমি 4জনকৈ মানুহ পাইছোঁ আৰু আমি তাতে টেবলেট এনেকুৱা বিভিন্ন ধৰণৰ আমি বস্তু পাইছোঁ। বাইক ইতিমধ্যে আমি 4খন বাইক, 1 ই-ৰিক্সা আৰু 1 ৱেগেনাৰ গাড়ী আমি পাবলৈ আমি সক্ষম হৈছোঁ। আমাৰ এই যিটো ANS, আপোনালোকক ক'ব বিচাৰিছোঁ, যিটো ANS এণ্টি নাৰ্কটিক স্কোৱাড, এইটো খুব এটা আমি ডেডিকেটেড টীম বনোৱা হৈছে। এই টীমটোৱে অকল আমি জিলাখনত এনেকুৱা ড্ৰাগছ বিৰোধী অভিযান আমি চলাই যাম। আমি সংকল্প লৈছোঁ যে এই টীমটোৰ দ্বাৰা আমি জিলাখনত এনেকুৱাকৈ আমি অপাৰেশ্যন চলাম যে আমি নগাঁওখন সম্পূৰ্ণ ড্ৰাগছ ফ্ৰী জিলালৈ পৰিৱৰ্তন কৰিবলৈ আমি সক্ষম হ'ম। ঠিক সেইদৰে আমি টাউনখনত যিবিলাক বাঢ়ি অহা অপৰাধ, অন্যান্য ধৰণৰ মোবাইল ফোনৰ কিছুমান কেছ আছে, চাইবাৰ কেছ আছে, তেনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ স্নেচিং কেছ আছে বা চুৰি কেছ, ক্ৰাইম এগেইনষ্ট প্ৰপাৰ্টি, এইবিলাকো আমি নজৰ ৰাখিবৰ কাৰণে আমি খুব এটা শক্তিশালী ৰাইডাৰ স্কোৱাড আমি বনাইছোঁ। সেই ৰাইডাৰ স্কোৱাডটো যোৱাকালিৰ পৰা কাৰ্যকৰী হৈছে আৰু যোৱাকালি প্ৰথম দিনটোতেই বিভিন্ন হোটেলৰ পৰা চুৰি হোৱা বা বিভিন্ন জেগাৰ পৰা চুৰি হোৱা কিছুমান সামগ্ৰী আপোনালোকক দেখা পাব, সেইখিনি আমাৰ ৰাইডাৰ স্কোৱাডে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে আৰু সেই সংক্ৰান্তত এই 2জন ব্যক্তি আমি এৰেষ্ট কৰিছোঁ। আৰু আপোনালোকে ড্ৰাগছৰ ক্ষেত্ৰতো দেখিব, আমি যোৱাকালি আমি 13জন মানুহ গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছোঁ। তাৰ আগদিনাও আমি বট্ৰদোৱা এৰিয়াতো আমি তেনেকৈ গৈ পেলাই এটা জেগাত আমি যথেষ্ট সংখ্যক আমি হিৰইন পাইছোঁ, আমি মানুহ গ্ৰেপ্তাৰ কৰিবলৈ আমি সক্ষম হৈছোঁ। গতিকে এই অপাৰেশ্যন চলি থাকিব, আপোনালোকক সকলোকে আমি অনুৰোধ জনাইছোঁ যে আপোনালোকৰ পৰাও, কাৰণ আমি খবৰবিলাক পাব লাগিব, আমি মানুহৰ পৰাই বা সমাজৰ পৰাই আমি এই খবৰবিলাক পাব লাগিব। কালি এটা খুব ভাল উদাহৰণ সৃষ্টি হৈছে, হোৱা দেখা গৈছে যে এঘৰ মানুহৰ আমাক তেওঁলোকৰ ঘৰৰ মানুহেই, তেওঁলোকৰ কাজিনেই আমাক আহি খবৰ দিছে যে আমাৰ খুৰাৰ ল'ৰা আমাৰ ঘৰত ড্ৰাগছ বিক্ৰী কৰি আছে আৰু সেইমৰ্মে আমি অপাৰেশ্যন চলাই গৈ তেওঁলোকৰ ঘৰৰ পৰা আমি ড্ৰাগছ পাবলৈ সক্ষম হৈছোঁ। এইটো এটা খুব ভাল উদাহৰণ। গতিকে তেনেকৈ মই সকলো ৰাইজক আমি এইটো জনাম, অনুৰোধ কৰিম যে সকলোৱে যাতে আমাক এই খবৰ দিয়ে। আপোনালোকে দেখিছে আমাৰ যিটো টীম, এই বিষয়াসকল আছে এই টীমত আৰু বিভিন্ন আমাৰ জোৱান আছে, ৱেল ট্ৰেইন, ভালকৈ তেখেতসকলক ট্ৰেইনিং কৰা দিয়া হৈছে, 2দিনতেই ব্ৰিফ কৰা হৈছে। এইটো আমাৰ জিলাখনত অপাৰেশ্যন চলি থাকিব। এই টীমটো আমাৰ যিসকল তাতে জোৱান আছে সেইবিলাক, এই টীমটোত আমি কোনো বিষয়া জোৱান বুলি আমি পাৰ্থক্য ৰখা নাই, সকলো আমাৰ এটা টীম মেম্বাৰ, তাত কোনো আমাৰ বিষয়া জোৱানৰ পাৰ্থক্য নাথাকিব। মই আছোঁ, এডিশ্যনেল SP আছে আৰু আমাৰ তলৰ হোমগাৰ্ড পৰ্যায়ও তাতে ল'ৰা আমাৰ নিয়োগ হৈ আছে, আমি সকলো একে। আৰু হয় তাত আমাৰ 2জন থানাৰো বিষয়া আমি চামিল কৰিবই লাগিব, কাৰণ আমাৰ একেখিনি মানুহেই
সেই থানাৰ পৰা যিখিনি বিষয়া আহিব তেওঁলোকে এডিশ্যনেল কামো থাকিব। গতিকে এই টীমটোৱে তাত কিন্তু বেছি সংখ্যকে অকল ড্ৰাগছৰ কাৰণে ডেডিকেটেড ল'ৰা আছে। বৰ্তমানলৈকে আমি যোৱাকালি যিখিনি আমি উদ্ধাৰ কৰিছোঁ বা তাৰ আগৰ পিৰিয়ডত আমাৰ 10 লাখ মানে আনু আচলতে চাওক এইবিলাক বস্তুৰ কোনো বজাৰ মূল্য বুলি কথা নাথাকে, ছাপ্লাই ডিমাণ্ডৰ ওপৰত নিৰ্ভৰ কৰিয়ে দামটো নিৰ্ধাৰণ হয়। আৰু আমি এটা কথা আপোনালোকক কওঁ এইখিনিতে যে আমি বেছিকৈ ফ'কাছ কৰি আছোঁ যিটো ছাপ্লাই চেইনটো, গতিকে আমি ছাপ্লাই চেইনটোতহে আমি বেছি ফ'কাছ কৰি আছোঁ। গতিকে আমি গুৰিতেই বস্তুটো আমি নিঃশেষ কৰিব লাগিব। ডিমাণ্ড ছাইডটোতো আমি চাইছোঁ ক'ত ক'ত কোন মানুহে খায়। কালি এইখিনিৰ উপৰিও আমি বিভিন্ন এনেকুৱা দ্ৰব্য সেৱন কৰা সৰু ল'ৰা আমি উঠাইছোঁ, কিন্তু সেইখিনি ল'ৰাক আমি হাজতলৈ আমি নপঠিয়াওঁ। আমি কাউন্সেলিং কৰিছোঁ কিছুমান ল'ৰাক, মাক দেউতাকক আনিছোঁ, মাক দেউতাকক আনি বুজাইছোঁ, মাক দেউতাকে তেওঁলোকক আমাৰ সন্মুখতে মাক দেউতাকে তেওঁলোকক বুজাইছে, সৰু সৰু ল'ৰা, সেইখিনি কামো আমি কৰি আছোঁ। কিন্তু আমি যিখিনিয়ে ছাপ্লাই দিয়ে বা যিখিনিয়ে মাৰ্কেটিং কৰিছে সেইখিনিক আমি ক্ষমা নকৰিম। আপোনালোকে যিখিনি কথা কৈছে ধৰি লওক মৰিকলঙেই নহওক বা ফাঁচিয়ালিয়ে নহওক, ইয়াত বিভিন্ন ধৰণৰ ঘাটি আছে। আমি আইডেণ্টিফাই কৰিছোঁ ইতিমধ্যে কোন কোন মানুহে ইয়াত পেডলাৰ হিচাপে আছে, আমি আইডেণ্টিফাই কৰিছোঁ। কোনো শাৰী নাযাব, কোনো শাৰী নাযাব, ইয়াত থাকি নগাঁৱত থাকি তেওঁলোকে এইটো ব্যৱসায় কৰিবলৈ কাকো দিয়া নহ'ব। তেওঁলোক জেলৰ ভাত খাবই লাগিব, তেওঁলোকে এই ব্যৱসায় ত্যাগ কৰিবই লাগিব। নহয়, আপোনালোকে নিশ্চয় জানে, আপোনালোকৰ মাধ্যমেৰে প্ৰকাশ পাইছে যে আমাৰ আগতেও এইটো আমাৰ আগতেও চলি আছিলে। আগতে এইটো কথা নহয় যে আগতে এইটো আমাৰ অপাৰেশ্যন, আমি বুজন সংখ্যক ড্ৰাগছ আমি উদ্ধাৰ কৰিছোঁ, আপোনালোকে প্ৰকাশ কৰিছে, আমি বহুত সক্ষম হৈছোঁ, বহুত মানুহ আমি জেললৈ আমি পঠিয়াবলৈ সক্ষম হৈছোঁ। এতিয়া আমি অলপ অৰ্গেনাইজ মেনাৰত আমি কামখিনি কৰি আছোঁ, এতিয়া আমি টীম গঠন কৰি লৈছোঁ। মানে আমাৰ এতিয়া উদ্দেশ্যটো হ'ল যে আমি কোনোবা এটা জেগাত ড্ৰাগছ খাইছে সেই মানুহ উঠাই আনি কেছটো ল'লোঁ, পঠিয়াই দিলোঁ, সামৰি থ'লোঁ, সেইটো নহ'ব। এতিয়া আমি আমাৰ উদ্দেশ্য এটা আমি আগত লৈ পেলাই কৰিছোঁ যে আমি নিশেষ কৰিম বস্তুটো নগাঁৱত। আমি সেই উদ্দেশ্য লৈ পেলাই আমি সংকল্প লৈছোঁ। আপোনালোকৰ এই সাংবাদিকক কৈ থকা মুহূৰ্ততে আমাৰ টীমে গৈ পেলাই ভূঞাপট্টি এজন দীপাংকৰ দাস বুলি যুৱকৰ পৰা 14,000 টকা আৰু এটা এখন সোণৰ সন্দেহজনক সোণৰ নাও আৰু ব্ৰাউন চুগাৰৰ 4টা সৰু ভাইল ৰিকভাৰ কৰিছে। আপোনালোকে এইমাত্ৰ দেখা পাব, আহি তেওঁলোক এইমাত্ৰ পাইছেহি, আমাৰ টীমে গৈ এইমাত্ৰ এই আপোনালোকৰ লগত সাংবাদিকৰ লগত কথা কৈ থাকোঁতে এইখিনি ধৰিছে। লগত এখন তৰোৱাল পাইছে আৰু এখন ছুৰী পাইছে, আৰু আমাৰ ভূঞাপট্টিত আৰু 3গৰাকী মহিলাক ভাঙৰ সৈতে ধৰা পৰিছে। আৰু এই মুহূৰ্তত আৰু খবৰ আহিছে বৰদোৱাত, আমাৰ টীমে গৈ ষ্ট্ৰাইক কৰিছে বৰদোৱাটো, আমাৰ এতিয়া ধৰিবলৈ সক্ষম হৈছে। সব জেগাত আমাৰ চলি আছে, আমাৰ আপোনালোকক কৈছোঁৱেই মই যে আমাৰ আইডেণ্টিফাই হৈ গৈছে। এই সাংবাদিক মেলখন হৈ থকা অৱস্থাতে আমাৰ 3 জেগাত ষ্ট্ৰাইক কৰি পেলাই আমি ছাকচেছ হৈছোঁ। হয় হয় হয়, আমি তাতো ষ্ট্ৰাইক কৰোঁ। হয়, তাৰ কাৰণে আমি ব্যৱস্থা লৈছোঁ। মই ক'লোঁ যে আমি এটা খুব ষ্ট্ৰং ৰাইডিং স্কোৱাড বনাইছোঁ, গতিকে এই ৰাইডিং স্কোৱাডটো অকল টাউনখনৰ ভিতৰত ঘূৰি থাকিব, 12জনীয়া এটা টীম বাইক লৈ পেলাই টাউনৰ ভিতৰত ঘূৰি থাকিব, 2টা ভাগত বিভক্ত হৈ পেলাই। কি কয়, ৰাইডিং স্কোৱাডটো আমাৰ এডিশ্যনেল SP বৰ্ডাৰ মানৱ শইকীয়া, তেখেতৰ নেতৃত্বত।